नमस्कार सानी टेक्नोलॉजी यूट्यूब चेनेल दर्शक मैं सानी आपनलोक पुनर्बार स्वागतम जानसो दर्शक आज रातिपुवा राज्य आंतराष्ट्रीय बहुक गुरुत्वपूर्ण खबर जुगुत और नितो एने खबर समय पाई थी हमें चेनेल सब्सक्राइब और एटको लाइक कर उत्साहित करक आज प्रथम खबर ले आग बढ़ो दर्शक आज प्रथम खबरे डांगर खबर एस सी सार्टिफिकेटर एन आर सी विचार कथ ब एस सी सार्टिफिकेटर नाम एन आर सी विचार कथ बेहतर उत्पात बंध हम लगे जनसभार डी सी एस पी सकियनी हिमंत विश्व शर्मार कार्यालय एस सी सार्टिफिकेट विचार एन आर सी विचार कथ बर्तमान लेकिन एन आर सर काम सम्पूर्ण हुआ ना कौर एन आर सी नाम देखा दुखिया मानुर ऊपर अत्याचार सह्य कर एस सी सार्टिफिकेटर नाम कोनोबাই টকা বিচাৰিলে মুখ্যমন্ত্রী নিজেই ব্যৱস্থা গ্ৰহণ কৰিব দুই নম্বৰ খবৰটি হৈছে তালিবানৰ বাহনলৈ লক্ষ্য কৰি বোমা বিস্ফোৰণ শিশু সহ দুজন লোকৰ মৃত্যু এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ আফগানিস্তানত তালিবানক লক্ষ্য কৰি সাংঘাতিক কৰা সংঘটিত কৰা বোমা বিস্ফোৰণত অতি কমেও দুজন লোকৰ মৃত্যু হোৱাৰ খবৰ প্ৰকাশ পাইছে আফগানিস্তানৰ পূব প্ৰান্তত এই বোমা বিস্ফোৰণৰ কাণ্ডটো সংঘটিত হোৱা বুলি জানিব পৰা গৈছে তালিবান বাহিনীৰ বাহনক লক্ষ্য কৰি সংঘটিত কৰা বোমা বিস্ফোৰণটোত এজন শিশুৰ মৃত্যু হোৱা বুলি জানিব পৰা গৈছে আফগানিস্তানৰ স্থানীয় সংবাদ মাধ্যমত প্ৰকাশিত খবৰ অনুসৰি বোমা বিস্ফোৰণ সংঘটিত হোৱা স্থানত চাৰিগৰাকী লোক অচেতন হৈ পৰি থকা সকলে প্ৰত্যক্ষ কৰে ইয়াৰ ভিতৰত দুজন লোকৰ ইতিমধ্যে মৃত্যু হৈছিল আনহাতে আঘাতপ্ৰাপ্ত অন্য লোক দুজনক হস্পিটেলত প্ৰেৰণ কৰা হয় তালিবানৰ বাহনক লক্ষ্য কৰি দুটাকৈ বোমা বিস্ফোৰণ কৰা হৈছিল যদিও সৌভাগ্যবশত তালিবান বাহিনীৰ ইয়াৰ ফলত কোনো ধৰণৰ ক্ষতি হোৱা নাই উল্লেখযোগ্য যে আমেৰিকাৰ সৈতে বাহিনীয়ে আফগানিস্তানৰ পৰা নিজৰ সেনা প্ৰত্যাহাৰ কৰাৰ পাছতে তালিবানে আফগানিস্তানৰ শাসনভাৰ দখল কৰিছিল আৰু তাৰ পাছৰে পৰা দেশখনত ক্ৰমান্বয়ে বোমা বিস্ফোৰণৰ ঘটনা অধিক বৃদ্ধি পাবলৈ আৰম্ভ কৰিছে তিন নম্বৰ খবৰটি হৈছে বিজেপিক ভোট দিলে প্ৰতিদিনে লাভ কৰিব ২৬ লিটাৰকৈ গাখীৰ বাক্সাৰ নিৰ্বাচনী সভাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা উপ নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া ৰাজ্যৰ পাঁচটা বিধানসভা সমষ্টিত বিজেপিয়ে জোৰদাৰ গতিত চলাইছে নিৰ্বাচনী প্ৰচাৰ অভিযান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰতিটো সমষ্টিতে দলীয় পাৰ্টিক জয় কৰাবলৈ প্ৰতিখন নিৰ্বাচনী সভাত দিছে ন ন প্ৰতিশ্ৰুতি বাক্সা জিলাৰ খাউদৰ ভিতাত দেওবাৰে ভৱানীপুৰ বিধানসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী ফণীধৰ তালুকদাৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সভাত মুখ্যমন্ত্ৰীয়ে কয় যে এ আই ইউ ডি এফ কংগ্ৰেছক যদি আমি ভোট দিওঁ আকৌ পাঁচ বছৰ বিৰোধীত থাকিব লাগিব পদুমক ভোট দিলে প্ৰতিদিনে ২৬ লিটাৰ গাখীৰ লাভ কৰিব আনন্দ বজাৰত কেৱল ষ্টোৰেজ শালবাৰীত এম্বুলেঞ্চ আৰু খাউদৰ ভিতাত প্ৰেক্ষাগৃহ বনোৱা হ'ব এই বছৰত এক লাখ চৰকাৰী চাকৰি দিয়া হ'ব সকলো ল'ৰা ছোৱালীয়ে কৰ্মসংস্থাপন পাব লাগিব এক টকাৰো ঘোষ নোহোৱাকৈ চাকৰি পাব পুলিচত ২৫,০০০ চাকৰি দিয়া হ'ব এই কথা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে আৰু কৈছে যে মই মুখ্যমন্ত্ৰী থকালৈকে চাকৰিৰ নামত কোনেও এক টকাও দিব নালাগে বুলি হিমন্ত বিশ্ব শৰ্মাই মন্তব্য প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই লগতে কয় যে অসমৰ আটাইতকৈ ডাঙৰ সমস্যা ডেকা ল'ৰাবোৰ বিপথে পৰিচালিত হয় ড্ৰাগছৰ বাবে আমি ড্ৰাগছৰ বিৰুদ্ধে যুঁজিছোঁ কোভিডৰ বাবে লোন ঘূৰাই দিব পৰা নাছিলোঁ এপ্ৰিলত বাঢ়িব অৰুণোদয় আঁচনিৰ ধন প্ৰত্যেক বছৰে বাঢ়ি থাকিব এই ধনৰাশি ৬,০০০ পৰিয়ালক অৰুণোদয় দিম বিটিএডিত এইবাৰ যদি দোকানীয়ে মা ভনীৰ ভাগৰ চাউল কাটিব সকলো জেললৈ যাব লাগিব ইয়াৰ ৭খন শংকৰদেৱ শিশু নিকেতনৰ বিল্ডিং বনোৱা হ'ব বি টি এডিৰ উন্নয়নৰ বাবে বিজেপিক ভোট দিব লাগিব কুকুৰাজাৰ দিল্লী দিছপুৰ আমি এতিয়া একেলগে আছোঁ শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰ পঢ়া দক্ষিণ বিজনী উচ্চতৰ মাধ্যমিকক ৩ কোটি দিয়া হ'ব আনন্দ বজাৰত উন্নয়ন কৰিম বুলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিৰ্বাচনী সভাত ঘোষণা কৰিছে ইয়াৰ লগতে দৰ্শকসকল চাৰি নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে ৰাজ্যত ৩০০ৰো অধিক লোক আক্ৰান্ত হৈছে কৰোণা ভাইৰাছত লকডাউন সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য
রাজ্যত পুনৰ বৃদ্ধি পাইছে করোনাক্রান্ত রোগীর সংখ্যা। দুর্গা পূজার পিছত কামরূপ মেট্রোরতে রাজ্যত আগর তুলনায় বৃদ্ধি পাইছে করোনা। এই সময়সাত জনতা পুনৰ শঙ্কিত হয়েছে, একাংশর মনত প্রশ্ন উত্থাপন হয়েছে পুনৰ রাজ্যত লকডাউন হব নেকি। রাইজর প্রশ্নের উত্তর দিলে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই। আজি সংবাদ মাধ্যমের সঙ্গে হওয়া কথা বতরাত হিমন্ত বিশ্ব শর্মাই কয় যে রাজ্যত আকো লকডাউন নহয়, কিন্তু সকলে ভ্যাকসিন লব লাগিব। রাজ্যত যে পুনৰ লকডাউন নহয় এই কথা মুখ্যমন্ত্রীগুলি স্পষ্ট করে দিলে। উল্লেখ যে তথ্য অনুসরণ বিগত 24 ঘণ্টাত রাজ্যত প্রায় 324 জন লোক আক্রান্ত হয় করোনা মহামারীত, আর ইয়ারে 88 জন লোক কামরূপ মেট্রোর। 5 নম্বর খবরটি হয়েছে গাখীরময় নির্বাচনী প্রচার। বদরুদ্দিন আজমলে কলে তলা চাবিয়ে গাখীর নিদিয়ে, কারণ ই গরু নহয়। 28 নং গোসাইগাঁও বিধানসভা সমষ্টিত উপনির্বাচনক লৈ বিভিন্ন রাজনৈতিক দলের রথী মহারথী আর হেভিওয়েট নেতায় নির্বাচনী প্রচার সভাত অংশগ্রহণ করে এটা দলে আন দলক সমালোচনা করার দরে আজি AIUDFর সভাপতি বদরুদ্দিন আজমলেও কংগ্রেস আর বিজেপি কঠোর ভাষায় সমালোচনা করে। গোসাইগাঁওত দলীয় নির্বাচনী প্রচার সভাত বদরুদ্দিন আজমলে মন্তব্য করে মুখ্যমন্ত্রী মানসিকভাবে বিকারগ্রস্ত হয়েছে, নহলে তলা চাবিয়ে গাখীর নিদিয়ার কথা নকলেহেতেন, কারণ তলা চাবি গরু নহয় যে গাখীর দিব। তলা চাবিয়ে কেতিয়াও গাখীর নিদিয়ে, হাতেও গাখীর দিব নোৱাৰে, আনকি পদুম ফুলেও গাখীর দিব নোৱাৰে। তলা চাবিয়ে গাখীর দিয়া নিদিয়ার দরে আবোল তাবোল কথা মানসিক বিকারগ্রস্ত মানুহেহে কব পাৰে বুলি বদরুদ্দিন আজমলে হিমন্ত বিশ্ব শর্মাক কঠোর ভাষায় সমালোচনা করেছে। আনহাতে কংগ্রেস দল সম্পর্কে উল্লেখ করে বদরুদ্দিন আজমলে কয় 130 বছরীয় কংগ্রেস দল বুঢ়া হয়েছে, পানির গিলাস ধরব নয়, হাত কপে। বিগত 60 বছরে দেশ শাসন করে রাইজর কংগ্রেস সরকারখনে একো নকরিলে, রাইজক বিভিন্ন ধরনের ভয় ভীতি প্রদর্শন করে ভোট আদায় করা কংগ্রেস দলে গড়াখহনীয় সমস্যার সমাধান নকরিলে। ব্রহ্মপুত্র আর ইয়ার উপ নৈসমূহে সৃষ্টি করা খহনিয়াত লাখ লাখ মানুষের ভেটি মাটি ঘর বাড়ি নিশ্চিহ্ন হল। এই সকলক স্থায়ীভাবে সংস্থাপনের ব্যবস্থা গ্রহণ করা নহল, যার বাবে ঢলপুর গরুসুটির দরে হৃদয় বিদারক দেশক লজ্জাজনক করা মর্মান্তিক ঘটনা সংঘটিত হল। বদরুদ্দিন আজমলে কংগ্রেস সরকারে ডিবুটার সমস্যা ইচ্ছাকৃতভাবে জিয়াই রাখি ভোট আদায়ের রাজনীতি করলে বলে উল্লেখ করে ভূমিপট্টার সমস্যা ডিটেনশন কেম্পর কংগ্রেসক দায়ী করে বিধানসভার 28 নং গোসাইগাঁও সমষ্টিত অনুষ্ঠিত হবলগিয়া উপনির্বাচনত দলীয় প্রার্থী খাইরুল আনান খন্দকার হয়ে প্রচার সভাত অংশগ্রহণ করে সভাপতিগুলিকে কংগ্রেসের ভঙা হাতত ভোট দি লাভ নাই বলে কটাক্ষ করে। ইয়ার লগতে দর্শক সকল, 8 নম্বর খবরটি হয়েছে একটা ডর খবর। দেশত অত্যাধিকারত বৃদ্ধি পাইছে পেট্রোল ডিজেলের মূল্য, কংগ্রেসের 15 দিনিয়া প্রতিবাদের ঘোষণা। এই মুহূর্ত আহি পড়ছে একটা ডর খবর। দেশত প্রায় প্রতিদিনে বৃদ্ধি পাইছে পেট্রোল ডিজেলের মূল্য, বর্ধিত মূল্যক লৈ বহু দল সংগঠনে প্রতিবাদও সাব্যস্ত করেছে। ইয়ার মাজতে পেট্রোল ডিজেলের মূল্য বৃদ্ধির বিরোধিতা করে আন্দোলন ঘোষণা করে কংগ্রেসে। দলটোয়ে 14 নভেম্বরের 29 নভেম্বর এই প্রতিবাদ করব। কংগ্রেসের মহাসচিব কেশি বেণুগোপালে শনিবারে কয় যে আমি পেট্রোল আর ডিজেলের বিরুদ্ধে অহরহ আন্দোলন করিম। 14 নভেম্বরের 29 নভেম্বর এই আন্দোলন চলিব। এই 15 দিনের ভিতর এসপ্তাহ কংগ্রেসে দেশের বিভিন্ন ক্ষেত্রত পদযাত্রা করব। উল্লেখ যে ইয়ার মাজতে আজি পুনের বৃদ্ধি পাইছে পেট্রোল ডিজেলের মূল্য। দেশের প্রায় প্রতিখন রাজ্যতে পেট্রোলের মূল্য শতকর ঘর অতিক্রম করেছে। কংগ্রেস নেতা রাহুল গান্ধীও প্রায় মোদী সরকারক কটাক্ষ করে মন্তব্য করা দেখা যায়। রাহুল গান্ধীয়ে টুইট করে কয় যে কৃষক সকল সমস্যাত আছে, মূল্য বৃদ্ধি হয়ে আছে, সীমান্ত অশান্ত, ভারত তথাপিও মহান, কিন্তু কেন্দ্রীয় সরকার ব্যর্থ আছিল আর থাকিব। ইয়ার লগতে দর্শক সকল, 9 নম্বর খবরটি হয়েছে একটা ডর খবর। মুখ্যমন্ত্রী যে বিধায়ক কিনা বেচার রাজনীতি করেছে ইয়া দেশের অন্য প্রান্তত দেখা নাই। হিমন্ত বিশ্ব শর্মাক বিপজ্জনক আখ্যা প্রদেশ কংগ্রেসের তত্ত্বাবধায়ক জিতেন্দ্র সিংর। এই মুহূর্তত আহি পড়ছে একটা ডর খবর। অসম বিধানসভার উপনির্বাচনলৈ আর মাত্র কেইটামান দিন বাকি থাকা অবস্থাত শিবসাগর ঐতিহাসিক শিবদৌলত ভিড় করেছে নেতা পালি নেতাই। দেওবারে শিবসাগর শিবদৌলত আশীষ ললে নিখিল ভারত কংগ্রেস কমিটির সাধারণ সম্পাদক জিতেন্দ্র সিংয়ে। সঙ্গ দিয়ে অসম প্রদেশ কংগ্রেস কমিটির সভাপতি ভূপেন বরা, সাংসদ রিপুন বরা, বিধায়ক দেবব্রত শইকীয়া।
শিৱদৌলৰ পৰা ওলাই বিজেপিৰ বিৰুদ্ধে সৰব হৈ পৰে জিতেন্দ্ৰ সিং। বিজেপিয়ে অসমখনক ভাগ ভাগ কৰিব বিচাৰিছে বুলি অভিযোগ উত্থাপন কৰে কংগ্ৰেছৰ ৰাষ্ট্ৰীয় নেতাগৰাকীয়ে। ইপিনে সুশান্ত বৰগোহাঁই কেৱল কংগ্ৰেছকহে নহয় সাধাৰণ ভোটাৰ ৰাইজক চৰম বিশ্বাসঘাতকতা কৰিলে বুলি মন্তব্য কৰে জিতেন্দ্ৰ সিঙে। তদুপৰি অসমৰ মুখ্যমন্ত্ৰী ৰাকিৰে বিৰোধী দলৰ বিধায়ক বিজেপিলৈ গ'লে 2,000 কোটি টকাৰ পেকেজ দিব বুলি যি প্ৰলোভন দিছে সেয়া সমগ্ৰ দেশৰ বাবেই বিপদজনক বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে জিতেন্দ্ৰ সিঙে। কয়, এই সমগ্ৰ দেশৰ ৰাজনীতিতে সক্ৰিয় হৈ থাকোঁ, কিন্তু হিমন্ত বিশ্ব শৰ্মাই যি কিনা বেচা ৰাজনীতি কৰিছে এনেকুৱা দৃশ্য ক'তো দেখা নাই। দেশ তথা অসমৰ ৰাজনীতিৰ বাবে, গণতন্ত্ৰৰ বাবে এয়া এক দুখৰ কথা। দৰ্শকসকল, 10 নম্বৰ শেহতীয়া খবৰটি হৈছে এটা ডাঙৰ খবৰ, আফগানিস্তানৰ শিখসকলক তালিবানৰ সকিয়নি। আফগানিস্তানত থকা শিখসকলক তালিবানৰ আল্টিমেটম, তালিবানে আফগানিস্তানত থকা শিখসকলক দিছে সকিয়নি। আফগানিস্তানত থকা শিখসকলে মানিব লাগিব দুটা চৰ্ত, তালিবানৰ এই দুই চৰ্ত মানিব পাৰিলেহে আফগানিস্তানত থাকিব পাৰিব শিখ ধৰ্মাৱলম্বীসকল, ধৰ্ম পৰিৱৰ্তন কৰক নহ'লে দেশ এৰি যাওক। তালিবানৰ এই চৰ্তৰ পিছতেই বিপদত শিখসকল, আফগানিস্তানত থকা শিখসকলক তালিবানৰ আল্টিমেটম। 11 নম্বৰ খবৰটি হৈছে গৰুসুটি অঞ্চলত সাহসিকতাৰে জাতি মাতি ভেটিৰ বাবে কাম কৰিছোঁ। গৰুসুটিক লৈ মুখ্যমন্ত্ৰীৰ উদ্যাত ভাষণ, গৰুসুটি অঞ্চলত সাহসিকতাৰে আমি জাতি মাতি ভেটিৰ বাবে কাম কৰিছোঁ, দেশ বিদেশত সমালোচনা হোৱাৰ পিছতো সাহসিকতাৰে কাম কৰিছোঁ, বৰ অসম নিৰ্মাণৰ বাবে সাহসিকতাৰে চৰকাৰ আৰু ৰাইজ ওলাই আহিছে। 5 বছৰৰ ভিতৰত হৰিনাম নাইকিয়া হোৱা স্থানসমূহত পুনৰ হৰিনাম অনাৰ প্ৰতিশ্ৰুতি মুখ্যমন্ত্ৰীৰ। য'ত হৰিনাম ৰামকৃষ্ণ শিৱৰ নাম নাইকিয়া হৈ গৈছিল তাত আকৌ সনাতন সভ্যতা সংস্কৃতিৰ জয়গান আৰম্ভ হ'ব বুলি হিমন্ত বিশ্ব শৰ্মাই মন্তব্য প্ৰকাশ কৰিছে। গৰুসুটিক লৈ মুখ্যমন্ত্ৰীৰ উদ্যাত ভাষণ, গৰুসুটি অঞ্চলত সাহসিকতাৰে আমি জাতি মাতি ভেটিৰ কাম কৰিছোঁ। দৰ্শকসকল, আজিলৈ ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব।